সকলোৰে ভালনে মই আজি পনীৰৰ ৰেচিপি এটা বনাবলৈ ওলাইছোঁ মোৰ নিজৰ ষ্টাইলত আপোনালোকে চাবচোন বাৰু কি জানিব ভাল লাগে একেবাৰে সাধাৰণভাৱে বনাইছোঁ কম মছলা ব্যৱহাৰ কৰি ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিলে হ'ব এয়া মই লৈছোঁ এয়া পনীৰ মছলা নহৰু পিয়াজ আদা এই ঘৰৰ শুকান জলকীয়া তেজপাত এটা এইফালে বিলাহী দুটা আলু দুটা আৰু এইখিনি মটৰ এয়া মই বিলাহীখিনি পিউৰি বনাই লৈছোঁ আৰু গোটেই মছলাখিনি মই এনেদৰে পেষ্ট বনাই লৈছোঁ এতিয়া মই পনীৰখিনি অলপ ফ্ৰাই কৰি ল'ম এতিয়া মই শুকান জলকীয়া পাঁচফোৰণ আৰু পাঁচফোৰণ নহয় শুকান জিৰা কেইটামান ইয়াতে দিছোঁ লগে লগে গোটেইখিনি মছলাৰ পেষ্টখিনি মই ইয়াতে দি দিছোঁ অলপমান ভাজিম এইখিনি কেঁচা কেঁচা ভাতটো জ্বলে অলপমান সময় ভাজিম এতিয়া অলপ সময় পিছতে মই বিলাহীৰ পেষ্টটো দি দিম এনেদৰে কিছু সময় এইখিনিও মই এনেদৰে লৰাই থাকিম এইখিনি কিন্তু মই হাই ফ্লেমত দিছোঁ দেই জুইটো অলপ টান কৰি দিছোঁ এতিয়া এইখিনি কিছু সময় ভজাৰ পিছত অলপ ভাজিব লাগিব কিন্তু এইখিনি ভজা হোৱাৰ পিছত এয়া মই গ্ৰীণ মটৰখিনি দিছোঁ আৰু এইখিনিও মই কিছু সময় ইয়াৰ লগত ভাজিম এয়া মই কিছু সময় মটৰখিনি ফ্ৰাই কৰিলোঁ গোটেই মিশ্ৰণখিনিৰ লগত এতিয়া ইয়াতে মই আলু দিম আলুখিনি কিন্তু মই অকণমান সিজাই লৈছোঁ এয়া মই আলুখিনি ঢালি দিছোঁ ইয়াতে এতিয়াহে মই বাকী নিমখ দিম ইয়াতে আৰু বাকী যিখিনি মছলা ব্যৱহাৰ কৰোঁ এতিয়াহে দিম দেই এই মছলাৰ পেষ্ট কৰা যিখিনি পানী আছে এইখিনি মই ইয়াতে ঢালি দিছোঁ অলপ ভাজি ল'লোঁ বাৰু এতিয়া মই অলপ পানী দি কিনে অকণমান কিছু সময় লৰাম ইয়াতে যিহেতু গোটেইখিনি মিশ্ৰণখিনি সোৱাদ ইটোৰ লগত ইটো মিক্স হ'ব লাগিব আৰু এতিয়া মই গোটেইখিনি মছলা দিম মছলা ইয়াত মই ব্যৱহাৰ কৰিম জিৰা ধনিয়া আৰু মই একেবাৰে শেষত গৰম মছলা ব্যৱহাৰ কৰিম যিহেতু মই পেষ্টটো বনাওঁতে তাতে আদা নহৰু আৰু পিঁয়াজ দিছিলোঁ আৰু বেলেগ মছলা তেনেকৈ ব্যৱহাৰ নকৰোঁ মানে ইয়াতে পানী দিম এতিয়া বেছি নহয় অকণমান দিছোঁ এয়া সোৱাদ অনুসৰি নিমখ এয়া মই ধনিয়া দিছোঁ ধনিয়া নহয় জিৰা দিছোঁ এয়া দিলোঁ ধনিয়া গুড়ি এতিয়া মই গোটেইখিনি পনীৰ ইয়াতে ঢালি দিম এনেদৰে কিছু সময় উতলিবলৈ দিম আৰু নমোৱাৰ আগে আগে অলপমান গৰম মছলা দিম আপোনালোকে খোৱা নাই যদি খাই চাব কেনেকুৱা পালে জনাব দেখিবলৈ ভালেই হৈছে খাবলৈ বা কেনেকুৱা হয় গম নাপাওঁ আৰু দেই আৰু এয়া হৈছে আমাৰ ৰেচিপিৰ ফাইনেল লুক দেখিবলৈ ভালে হৈছে মোৰ ভালেই লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে জনাব দেই